স্বাগতম জানাইছো আপুনি চাই আছে প্রাইম টাইম 18 স্টুডিওত মই গীতাশ্রী নমস্কার স্টুডিওত মই প্রাঞ্জল এটা পিটং খবৰ আগন্তুক লোকসভা নির্বাচনত অসমৰ তিনিটা সমষ্টিত নির্বাচন খেলিব বদ্রুদ্দিন আজমলৰ AIUDF দলে দলটোৱে দুটা সমষ্টি ক্রমে ধুবুৰীত দলটোৰ সভাপতি বদ্রুদ্দিন আজমল আৰু নগাঁওত আমিনুল ইসলামৰ নাম চূড়ান্ত কৰিছে নিশাৰ ভিতৰত করিমগঞ্জৰ প্ৰাৰ্থী চূড়ান্ত কৰিব AIUDFয়ে লোকসভা নির্বাচনৰ বাবে প্ৰস্তুত AIUDF AIUDFৰ সাধাৰণ পৰিষদৰ সভাত ঘোষণা হল প্ৰাৰ্থী তালিকা মাত্ৰ তিনিটা সমষ্টিত নির্বাচন খেলিবলৈ সাজু AIUDF ধুবুৰী নগাঁও আৰু করিমগঞ্জত খেলিব AIUDFয়ে ধুবুৰীত বদ্রুদ্দিন আজমল নগাঁওত আমিনুল ইসলাম করিমগঞ্জত এই পর্যন্ত চূড়ান্ত হোৱা নাই প্রার্থীর নাম ধুবুৰীত বদ্রুদ্দিন আজমল নিজেই প্রার্থী নগাঁওত ঢিঙৰ বিধায়ক আমিনুল ইসলামৰ নাম চূড়ান্ত করিমগঞ্জ সমষ্টিত ডাক্তৰ বাহারুল ইসলাম অথবা সাহাবুল ইসলাম চৌধুরীর ভিতৰত এজনে পাব দলীয় টিকট আনহাতে প্রার্থী সাজু কৰাৰ সময়ত সংবাদ মাধ্যমৰ সন্মুখত কংগ্রেসৰ চোকা সমালোচনাৰে আজমলে চলালে নিজ দলৰ প্ৰচাৰ আজমলৰ মতে কংগ্ৰেছ এতিয়াও ফিল্ডত নমানাই ধুবুৰীতো এক বছৰৰ পৰা মই কৈ আছো এক হাজাৰ বাৰ কলে বোলে মই আছো আমাৰ হাজী আমিনুল আমি আমাৰ এমএলএ নকাও দিছো এই তিন মাহৰ পৰা পাইদান কাম কৰি আছে করিমগঞ্জত দুইজনে কাম কৰি আছে এতিয়া হ'ব পাৰে আজি ৰাতিলৈকে আমি বহি একজন ঠিক কৰিম একজন ভাৰুল ইছলাম আৰু সফিকুল ইছলাম ডক্টৰ ভাৰুল ইছলাম আৰু সাবুল ইছলাম আমি তিনিটা তিনিটাই পাম কংগ্ৰেছ এতিয়ালৈকে ফিল্ডত নাই এইসকলে দিল্লীত লড়াই কৰি আছে জৰাফুকা আইন সম্পৰ্কত মুখ খুলিলে ধুবুৰীৰ সাংসদগৰাকীয়ে মুখ্যমন্ত্ৰীয়ে যদি মোৰ জৰাফুকা পানী বিচাৰে মই পঠিয়াই দিম হিমন্ত বিশ্ব শৰ্মা কোৱাধ্যক্ষ বদ্রুদ্দিন আজমলৰ আপোনালোকৰ যদি পানী লাগে মই আপোনালোকক পঠিয়াই দিম চিএমে কৈছে যদি ভাল পানী থাকে আমাক দিয়ক আমি খাম আমি পঠাই দিম তেখেতক যদি ঝাড়া ফুকাই হয় কাম সেই দোষটো আমি পাব লাগে কেতিয়াবাৰতো আমি পাই নাই আগে আমি তিনিজন MP আছিল ঝাড়া ফুকাই যদি কাম হয় যোৱাবাৰ আমাৰ তিনিজন হ'ব লাগে মই অকলে আছোঁ এইবাৰ আমি তিনিজন দি আছোঁ যদি ঝাড়া পোকা হয় আৰু দহটাত দি দিম এইসকলে যিমান BJPৰ কেণ্ডিডেট আছে চব আহক মোৰ পৰা ঝাৰ পাৰ হওক আৰু তাৰ পৰা জিকি যাম আজি নিশাৰ ভাগলৈ AIUDFয়ে করিমগঞ্জৰ প্ৰাৰ্থী চূড়ান্ত কৰাৰ সম্ভাৱনা কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ঘোষণা হল বিজেপির প্রার্থী তালিকা কিন্তু এতিয়াও চূড়ান্ত হওয়া নাই কংগ্রেসের প্রার্থী 7 মার্চলৈ চূড়ান্ত হওয়ার সম্ভাবনা নাই কংগ্রেসের প্রার্থী তালিকা রাহুল গান্ধী ন্যায় যাত্রাত ব্যস্ত থাকার বাবে পিছুয়াইছে প্রার্থী ঘোষণার দিন রাহুল গান্ধীর অনুমোদন লৈ দিল্লীত বাহর পাতিছে এতিয়া ভূপেন বরাই প্রধান বিরোধী দল কংগ্রেসে এতিয়াও চূড়ান্ত করিব পৰা নাই প্রার্থীর তালিকা এক কথাত বিবুদিত পৰিছে এতিয়া অসম প্ৰদেশ কংগ্ৰেছ প্ৰাৰ্থী তালিকা চূড়ান্ত কৰাক কেন্দ্ৰ কৰি আৰু যাৰ বাবে এতিয়া ৰাহুল গান্ধী ন্যায় যাত্ৰা চলি আছে আৰু তাৰ পিছে পিছে গৈ দিল্লী পালেগৈ ভূপেন বৰা অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ফালৰ পৰা কোৱা হৈছিল যে 5 মাৰ্চত কংগ্ৰেছে চূড়ান্ত কৰিব প্ৰাৰ্থীৰ তালিকা কিন্তু শেহতীয়া খবৰ অনুসৰি 7 মাৰ্চলৈ তালিকা চূড়ান্ত হোৱাৰ সম্ভাৱনা ক্ষীণ কংগ্ৰেছৰ হয় এফালে অসমত 11টা সমষ্টিত বিজেপিয়ে প্ৰাৰ্থীৰ তালিকা চূড়ান্ত কৰি প্ৰকাশ কৰিলে সেই প্ৰাৰ্থীৰ তালিকা 11টা সমষ্টিৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰি সাজু হৈছে বিজেপি নিৰ্বাচনৰ বাবে কিন্তু এতিয়াও তালিকা প্ৰস্তুত কৰিব পৰা নাই কংগ্ৰেছে কাৰণ ৰাহুল গান্ধী এতিয়া দিল্লীত নাই ৰাহুল গান্ধী এতিয়াও ব্যস্ত ন্যায় যাত্ৰাত 2 মাৰ্চৰ পৰা ৰাজস্থানত ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰা পুনৰ আৰম্ভ হৈছে আৰু ৰাহুল গান্ধীৰ এই ন্যায় যাত্ৰা ৰাজস্থানৰ পৰা মধ্যপ্ৰদেশলৈ 700 কিলোমিটাৰ পথ যাত্ৰা কৰিব আৰু সেইবাবে ৰাহুল গান্ধীৰ অপেক্ষাত এতিয়া দিল্লীত বাহৰ পাতিবলগীয়া হৈছে APCCৰ সভাপতি ভূপেন কুমাৰ বৰা হয় ৰাহুল গান্ধীৰ অনুমোদনৰ বাবে বৰ্তমান দিল্লীত বাহৰ পাতি আছে ভূপেন বৰা কেৱল ইমানেই নহয় ৰাহুল গান্ধীৰ সাক্ষাতৰ বাবে ৰাজস্থান পাইছেগৈ জিতেন্দ্ৰ সিঙো
আৰু সভাটোকৈ মন কৰিবলগীয়া কথা হল যে মল্লিকার্জুন খড়গেই কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব পালন কৰিলেও কংগ্ৰেছৰ প্ৰতিটো সিদ্ধান্ত যেন এতিয়াও ৰাহুল গান্ধীৰ ওপৰতেই নিৰ্ভৰশীল আৰু সেয়েহে ৰাহুল গান্ধীয়ে চিল মোহৰ নমৰালৈকে কংগ্ৰেছে অসম প্ৰদেশ কংগ্ৰেছে এতিয়াও চূড়ান্ত কৰিব পৰা নাই প্ৰাৰ্থীৰ তালিকা ইফালে বিরোধী ঐক্য মঞ্চরে বিজেপিক প্রতিহত করার যে রণশালী প্রস্তুত করেছে কংগ্রেসে তার মাজত খহনীয়া অব্যাহত আছে আর তার মাজত মিত্র দল সমূহে আসনক লৈ বিভিন্ন দাবি উত্থাপন করে আছে আম আদমি পার্টি নিজের দাবিত অটল হয়ে আছে তিনিখন আসন আম আদমি পার্টিক লাগিবই গতিকে তেনে সময়তে মিত্র দল সমূহের উপর কেনেদরে আসনের বুঝাবুঝি করে প্রার্থী চূড়ান্ত করব কংগ্রেসে সেয়া এই মুহূর্তের এক ডাঙর প্রশ্ন হিসাবে বিবেচিত হয়েছে আর সেইভাবে সাত মার্চল কংগ্রেসের প্রার্থী তালিকা চূড়ান্ত হওয়ার সম্ভাবনা তেনেই ক্ষীণ বিজেপিয়ে প্রথমখন প্রার্থী তালিকা প্রকাশ করার পাশতে থরকাচুটি হেরাইছে বিরোধীর বিশেষ প্রাক্তন মুখ্যমন্ত্রী তথা বর্তমানের কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালক ডিব্রুগড়ত প্রক্ষেপ করার পাছত ঘনে ঘনে স্থিতি সলনি হয়েছে বিরোধী শিবিরর অতদিনে ডিব্রুগড়ের লুরিণজ্যোতি গগৈ নির্বাচন খেলিব বলে প্রচার করে অহা বিরোধী ঐক্যয় রাতিটোর ভিতরতে সলাইছে সুৰ শেহতীয়াকৈ ডিব্রুগড় এৰি লুরিণজ্যোতি গগৈয়ে লক্ষিমপুৰত প্রতিদ্বন্দ্বিতা করার বাবে যুঁজা করা বলে চর্চাই গরম করেছে রাজনৈতিক বাতাবরণ ইপিনে লক্ষিমপুৰত পুনৰ প্ৰদান বৰুৱাক প্ৰাৰ্থিত্ব দিয়াত উৎফুল্লিত হৈ পৰিছে বিজেপিৰ নেতাকৰ্মী আৰু এনেধৰণে বিৰোধী শিবিৰৰ যেন ক'ৰবাত থৰকাচতি হেৰাইছে তেনেধৰণৰ এক চৰ্চা চলিছে বিশেষকৈ শাসকীয় পক্ষই কিছু ইটিকিং কুচক মন্তব্য কৰিছে আৰু লগতে তেওঁলোকক অতুক্তিও কৰিছে আৰু সমালোচনা কৰিছে কারণ বিজেপিয়ে ইতিমধ্যে প্রথমখন প্রার্থী তালিকা প্রকাশ করলেই কিন্তু বিরোধীয়ে তেওঁলোকে প্রার্থী তালিকা প্রকাশ করবা নাই আর এটা ডিব্রুগড়ক লৈ আর লুরিণজ্যোতি গগৈর তাত স্থিতিক লৈ এটা বহুকটা প্রশ্ন উত্থাপন হয়েছে আজ কামরূপ মহানগর আর কামরূপ জেলা মুখ্যমন্ত্রীর বিকাশ যাত্রা দুয়োখন জিলাতে মিলাই অর্থাৎ কামরূপ মহানগর আর কামরূপত 1208 কোটি টাকার প্রকল্প উদ্বোধন করব মুখ্যমন্ত্রীগিয়ে ভূতনাথর মাছখালয় এলিভেটেড করিডর ইয়ার ভিতর আছে গুৱাহাটী উত্তর গুৱাহাটী দলংর এটা অংশ মুকলি অনুষ্ঠান আছে কিছু সময় পিছতে আর এই যে বৃহৎ কার্যসূচী কামরূপ মহানগর আর কামরূপ জেলা মুখ্যমন্ত্রীর বিকাশের যাত্রা দুখন জিলাতে মিলায় 1208 কোটি টাকার প্রকল্পর উদ্বোধন করব মুখ্যমন্ত্রীগিয়ে ভূতনাথর মাছখালৈকে এলিভেটেড করিডর আছে ইয়ার অন্তর্গত বা ইয়ার ভিতরতে আর গুৱাহাটী উত্তর গুৱাহাটী দলংর এটা অংশ মুকলি করব এটা এই গোটেই যত্তর গুৱাহাটী আর গুৱাহাটীর মাজর যখন দলং এই দলংখনে গুৱাহাটী মহানগরীর যানজটর সমস্যা বা বিশেষকৈ যোগাযোগ স্থাপন করার ক্ষেত্রে গুৱাহাটী আর উত্তর গুৱাহাটীর মাজত এটা নতুন বাট এটা মুকলি করব সেয়া নিশ্চিতরূপে কিন্তু বহুখিনি আসলতে সুবিধা প্রদান করব এটা অংশ অবশ্যই মুকলি করা হব আর সম্পূর্ণ দলংখন মুকলি হলে নিশ্চিত রূপত সম্পূর্ণ একটা নতুন দিক যোগাযোগত আহি পড়ব 1.2 কিলোমিটার দীর্ঘর দৈর্ঘর এখন উড়ন সেতু ভূতনাথর মাছখোৱালৈকে যে এলিভেটেড করিডর সেইচোৱা অংশ আর ইয়ার লগতে ব্রহ্মপুত্র নদীর পার সৌন্দর্য বর্ধন আসলতে এই গোটেই অংশখিনিরে যেন রূপেই সলনি হয়ে পড়ব আর লগতে কোৱা হৈছে যে উচ্চ করিডরে এলিভেটেড করিডরে খহনীয়া প্রতিরোধ করিব উড়ান হেতুত শব্দ প্রদূষণ নিয়ন্ত্রণের বাবে বিশেষ তাত শব্দ প্রতিরোধকর ব্যবস্থা তাত থাকিব আর পুনে পুনে আমি এই গোটেই মুকলি অনুষ্ঠানের মাজলে আপনাদের লৈ যাবলৈ বিচাৰিছো আমাৰ হৈতে আমাৰ সাংবাদিক অসীম দত্ত সংযুক্ত হৈ আছে অসীম সৰলৈ আহিছো নিশ্চয়কৈ তাত গোটেইখিনি আয়োজন ইতিমধ্যে দেখা গৈছে আমাক যদি অকণমান ভালদৰে আমাৰ দৰ্শকৰ বাবে দেখুৱাই কোনখিনি অংশ মুকলি কৰা হৈছে আৰু সেই মুকলি অংশখিনি ক'ৰ পৰা কেনেকৈ কানেক্টেড হৈ আছে বা কিমান সুবিধা হ'ব এতিয়া
নিশ্চয়কৈ গীতাশ্রী, যেহেতু আৰু মাজৰ মাত্ৰ কেইটামান মুহূৰ্ত আৰু কেইটামান মুহূৰ্তৰ পিছতে যিহেতু এই যি উচ্চ কৰিডৰ, এই উচ্চ কৰিডৰটো মুকলি কৰা হ'ব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিহেতু আজিৰ দিনটোত কেইবাটাও কাৰ্যসূচী হাতত লৈছিল আৰু অৱশেষত গৌৰীপুৰৰ যি কাৰ্যসূচী সেই কাৰ্যসূচী শেষ কৰি ইতিমধ্যে ৰাওনা হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মাজত মাত্ৰ কেইটামান মিনিটৰ পিছতে মুখ্যমন্ত্ৰীগৰাকী এই স্থানত উপস্থিত হ'ব আৰু এই স্থানত উপস্থিত হৈ এই যিটো কৰিডৰ 1.198 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই যি কৰিডৰ, এই কৰিডৰ আচলতে তেওঁলোকে মুখ্যমন্ত্ৰীগৰাকীয়ে শুভ উদ্বোধন কৰিব আৰু তাৰ প্ৰাক্ষণত আমি যি সামগ্ৰিক পৰিৱেশ দেখুৱাইছো, মোৰ সতীৰ্থ গৰাকীক মই অনুৰোধ জনাম যি সামগ্ৰিক পৰিৱেশ, সেই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ, যিহেতু মুখ্যমন্ত্ৰীগৰাকী যিহেতু উপস্থিত হ'ব, যাৰ বাবে আচলতে কটকটীয়া যি নিৰাপত্তা বেষ্টনী বা নিৰাপত্তা বেষ্টনীৰ ক্ষেত্ৰত সংবাদ মাধ্যমৰ লোকসকলক যিহেতু আগলৈ যাবলৈ দিয়া হোৱা নাই, কিন্তু আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাইছো এই মুহূৰ্তত যিহেতু দুয়ো কাষে যি আমাৰ অসমীয়া যি বিহু বা জাতীয় যি আচলতে সাজপাৰ পৰিধান কৰি বিহুৰ দল দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালভাৱে চৰকাৰী পৰ্যায়ৰ যিসকল বিষয়া, উচ্চপদস্থ শীৰ্ষ বিষয়া তেওঁলোক আহি উপস্থিত হৈছে। মৃগেন শৰণীয়া আছে, মেয়ৰ মৃগেন শৰণীয়াও উপস্থিত হৈছে, লগতে PWD বিভাগৰ যিসকল উচ্চপদস্থ বিষয়া বা যিসকল আচলতে শীৰ্ষ বিষয়া আছে তেওঁলোক আহি উপস্থিত হৈছে, কিয়নো মুখ্যমন্ত্ৰীগৰাকী ইতিমধ্যে ৰাওনা হৈছে। মাজত মাত্ৰ কেইটামান মিনিটৰ পিছতেই মুখ্যমন্ত্ৰীগৰাকী এই স্থানত উপস্থিত হ'ব। সম্পূৰ্ণ আচলতে এই যি অংশ আজি মুকলি হ'ব, সেই মুকলি হ'বলগীয়া অংশখিনি সম্পৰ্কে আৰু অধিক জানিম আৰু লগতে পাব্লিকৰ বাবে অৰ্থাৎ যানজট বা ক্ষমা কৰিব যান বাহনৰ চলাচলৰ ক্ষেত্ৰত কেতিয়া মুকলি কৰা হ'ব। হয় নিশ্চয়কৈ, যিহেতু এই মুহূৰ্তত আৰু কেইটামান মুহূৰ্তৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে যেতিয়া এই পথটো মুকলি কৰিব, যিহেতু ইতিমধ্যে এই পথটোৰ 90% কাম সম্পূৰ্ণ হৈছে, গতিকে এই পথটোৰ 90% কাম সম্পূৰ্ণ হোৱাৰ পিছত ইতিমধ্যে যিহেতু মুকলি কৰিবলৈ তেওঁলোকে সম্পূৰ্ণ যা যোগাৰ কৰিছে, কিন্তু এই পথটো শুভ উদ্বোধন কৰাৰ পিছতেই হয়তো কাইলৈ দিনটোৰ পৰাই হয়তো এই পথটো যিসকল লোক আছে যাতায়াত কৰিব পৰাকৈ যিসকল লোক আছে সেই লোকসকলৰ বাবে আগবঢ়াই দিয়া হ'ব। কাৰণ যিসমূহ আচলতে ফুটপাথ বুলি কোৱা হয়, যিসমূহ পদপথ আছে সেই পদপথসমূহতে কিছু কাম বাকী ৰৈছে, কিন্তু তাৰ পৰিৱৰ্তে সম্পূৰ্ণ আচলতে পথটোৰ যি কাম, সেই কাম কিন্তু এই মুহূৰ্তত সম্পূৰ্ণ হৈছে, 90% কাম সম্পূৰ্ণ হৈছে। গতিকে হয়তো কাইলৈ দিনটোৰ পৰা এই পথটো প্ৰতিগৰাকী লোকৰ বাবে মুকলি কৰি দিয়াৰ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে, যাৰ ফলত প্ৰতিগৰাকী লোকৰ মাজত এই মুহূৰ্তত এক আনন্দমুখৰ পৰিৱেশ পৰিলক্ষিত হৈছে। কাৰণ যুগান্তকাৰী পদক্ষেপ বুলি ক'ব লাগিব গীতাশ্ৰী, যিহেতু ইয়াৰ পূৰ্বৰ সময়ছোৱাত দেখিবলৈ পোৱা নগৈছিল এনে কিছু দৃশ্য বা এনে কিছু আঁচনি দেখিবলৈ পোৱা নগৈছিল, কিন্তু মুখ্যমন্ত্ৰীগৰাকীৰ যি তৎপৰতা বা মুখ্যমন্ত্ৰীগৰাকীৰ যি যাত্ৰা বা আজি এই অভিনৱ পদক্ষেপ, এই অভিনৱ পদক্ষেপৰ বাবে কিন্তু এয়া সকলো সম্ভৱ হৈ উঠিছে। প্ৰতিগৰাকী লোকে ক'ব বিচাৰিছে, কেৱল সংবাদ মাধ্যমে বা কেৱল চৰকাৰী শীৰ্ষ পৰ্যায়ৰ বিষয়াসকলে কোৱাই নহয়, সৰ্বসাধাৰণ প্ৰতিগৰাকী লোকে কিন্তু এই মুহূৰ্তত ক'ব বিচাৰিছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ইতিবাচক চিন্তা চৰ্চাৰ বাবে এই সকলোবোৰ সম্ভৱ হৈ উঠিছে বুলি ক'ব বিচাৰিছে। আপুনি লাইনত থাকিব আৰু পৰৱৰ্তী সময়ত আমাৰ পোনপটীয়া এখন প্ৰশ্ন আমি দেখুৱাই থাকিম। এয়া হৈছে যোগাযোগৰ ক্ষেত্ৰত এক যুগান্তকাৰী পদক্ষেপ বুলি বিভিন্নজনে কৈছে। অৱশ্যে পৰৱৰ্তী সময়ত যানজট কিমান দূৰ ৰোধ হয় বা দূৰ হয় সেয়াও হ'ব লক্ষণীয়। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী পাইছেহি, যদি আমি সম্ভৱ হয় আকৌ পোনপটীয়া এখন প্ৰচাৰ দেখুৱাম। শুভ উদ্বোধনৰ যি কাৰ্যসূচী, সেই কাৰ্যসূচী তাত সমাপন হ'ব কেইটামান মুহূৰ্তৰ পাছতেই। গুৱাহাটীত এয়া মুখ্যমন্ত্ৰীৰ বিকাশ যাত্ৰা, কামৰূপ মহানগৰ আৰু কামৰূপ জিলাত এই কাৰ্যসূচী, 1208 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভণি অনুষ্ঠান, ভূতনাথৰ পৰা মাছখোৱালৈ এলিভেটেড কৰিডৰৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ইফালে গুৱাহাটী, উত্তৰ গুৱাহাটী দলঙৰ এটা অংশও আজি মুকলি কৰা হ'ব। প্ৰাৰ্থী ঘোষণাৰ পাছত বিজেপিৰ নিৰ্বাচনী ৰণকৌশল, নগাঁও আৰু ধুবুৰীত সৰ্বশক্তি প্ৰয়োগ কৰিব বিজেপিয়ে। বাজপেয়ী ভৱনত অনুষ্ঠিত হ'ল ইখনৰ পিছত আনখন বৈঠক। এই বৈঠকত মন্ত্ৰণা দিয়ে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বিএল সন্তোষে। নিৰ্বাচনী ৰণত নামি পৰিছে বিজেপি, ৰাজ্য কাৰ্যালয়ত এখনৰ পিছত আনখন বৈঠক, সমষ্টিৰ প্ৰচাৰৰ বুজ ল'বলৈ আহিছে ৰাষ্ট্ৰীয় নেতৃত্ব। প্ৰাৰ্থী তালিকা ঘোষণাৰ পিছতে যুদ্ধকালীন প্ৰস্তুতি আৰম্ভ বিজেপিৰ। অসমৰ 11টা সমষ্টিত ৰণকৌশল হ'ব বিজেপিৰ। তাৰ বাবে বাজপেয়ী ভৱনত এখনৰ পিছত আনখন বৈঠক সোমবাৰে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বি এল সন্তোষৰ উপস্থিতিত অনুষ্ঠিত হ'ল লোকসভা বিস্তাৰক বৈঠক। লোকসভা নিৰ্বাচনত বিজেপিয়ে কি ৰণনীতি ল'ব তাৰে আলোচনা হয় এই বৈঠকত। লগতে দুটা মাহৰ পূৰ্বে গঠন কৰি দিয়া 5টা ক্লাষ্টাৰৰ সম্পৰ্কত পৰ্যালোচনা কৰিলে বি এল সন্তোষে। আমি 5টা ক্লাষ্টাৰত কিদৰে কাম কাজ হৈছে,
আর লোকসভা বিস্তার যোজনা যে আমার চলি আসে অনগোয়িং স্কিম আর গোটেই ব্যবস্থাটা পর্যালোচনা করলে আর আমার যেখানে গ্যাপ আছে সেখানে হইয়াই দেখালে আগন্তুক দিনত আর কি করণীয় আছে নির্বাচনের ভোট গণনার দিনলেকে সকল কথা চালি গাড়ি গোটেখিনি কথা কিভাবে আগবাই লো যাব পারে এই গোটেখিনি কথা বিতংভাবে আমার মাজে চর্চা করবে। অসমৰ লোকসভা সমষ্টিসমূহত বিজেপিৰ প্ৰস্তুতি শেষ হৈছে যদিও আধৰুৱা কামসমূহ সোনকালে কৰাৰ বাবে আঙুলিয়াই দিয়ে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদকগৰাকীয়ে। লগতে নগাঁও আৰু কৰিমগঞ্জত শক্তিশালীভাৱে যুঁজ কৰাৰ বাবে জনাই আহ্বান। তেখেতৰ মাৰ্গদৰ্শন লৈছোঁ কেনেকৈ নিৰ্বাচনত কাম কৰিব লাগে, তেখেতৰ অভিজ্ঞতাৰে আমাক ডাইৰেকচন দিছে যে এইটো এইটো কৰিব লাগে, সেইধৰণে আমি কাম কৰিব ওলাইছোঁ। পূৰ্বৰ লোকসভা নিৰ্বাচনসমূহতকৈ এইবাৰ অধিক আগ্ৰাসী ৰূপত নামিব বিজেপি। প্ৰচাৰত এইবাৰ দিব বিশেষ গুৰুত্ব। মিছন 12 প্লাছ কৰাৰ বাবে এইবাৰ দৃঢ় প্ৰতিজ্ঞ প্ৰতিজন বিজেপি কাৰ্যকৰ্তা। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যিক কামৰূপ মহানগৰ আৰু কামৰূপ জিলা মুখ্যমন্ত্ৰীৰ বিকাশৰ যাত্ৰা 1208 কোটি টকীয়া প্ৰকল্পৰ উদ্বোধন কাৰ্যসূচী মুখ্যমন্ত্ৰী ইতিমধ্যে উপস্থিত হৈছে। ভূতনাথৰ পৰা মাছখোৱালৈকে জিছপা এলিভেটেড কৰিডৰৰ মুকলি কাৰ্যসূচী, গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ এটা অংশ আচলতে মুকলি অনুষ্ঠানীয়া, আৰু এই পথে যান বাহনৰ যানজঁটৰ যিটো সমস্যা সেই যানজঁটৰ সমস্যা বহুখিনি কমাব বুলি আশা কৰা হৈছে। আৰু বিশেষকৈ গুৱাহাটী উত্তৰ গুৱাহাটী দলংখনৰ যদি কথা কোৱা যায়, এয়া এটা গুৱাহাটীৰ গোটেই যান বাহন চলাচলৰ বাটৰ যিটো ৰূপৰেখা, এই দলংখনে উত্তৰ গুৱাহাটী আৰু গুৱাহাটীৰ মাজৰ যি দূৰত্ব এক প্ৰকাৰ একেবাৰে যেন দূৰত্ব নাইকিয়া কৰিব, কিয়নো খুব কম সময়ৰ ভিতৰতে যাতায়াত সম্ভৱ হৈ উঠিব। আৰু লগতে ভৰলুমুখৰ বা ভূতনাথৰ এই চোৱা যি পথত যি যানজঁটৰ সৃষ্টি হয় মাজে সময়ে, সেই যানজঁটৰ সমস্যাৰ পৰাও পৰিত্ৰাণ নিশ্চয়কৈ দিব সেই এলিভেটেড কৰিডৰ মুকলিৰ অনুষ্ঠানীয়া পোনপটীয়াকৈ আমি দেখুৱাই আছোঁ। মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈছে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ উপস্থিত ইতিমধ্যে হৈছে। লগতে বিভাগীয় যি মাংগলিক যিখিনি কাম কাজ, সেই মাংগলিক কাম কাজ তাত দেখা গৈছে, মাংগলিক ৰীতি নীতিখিনি। অসীম, আপোনাৰ ওচৰলৈ আহিছোঁ। অসীম দত্ত আমাৰ সতীৰ্থ সংযুক্ত হৈছে আৰু দেখা গৈছে লগতে মন্ত্ৰী অশোক সিংহালকো, নগৰ উন্নয়ন মন্ত্ৰীগৰাকী। অসীম, আপোনাৰ ওচৰলৈ আহিছোঁ। মুখ্যমন্ত্ৰীগৰাকী ইতিমধ্যে মাংগলিক কাম কাজখিনি তেওঁ ভাগ লৈছে। পোনপটীয়া সম্প্ৰচাৰ আমি আগ্ৰহ হৈছোঁ কামৰূপ মহানগৰ আৰু কামৰূপ জিলাত মুখ্যমন্ত্ৰীৰ এয়া বিকাশৰ যাত্ৰা। দুইখন জিলাতেই 1208 কোটি টকাৰ প্ৰকল্পৰ শুভ উদ্বোধন আজি মুখ্যমন্ত্ৰী কৰিছে। বৰ্তমান এইখন যি এলিভেটেড কৰিডৰ ভূতনাথৰ পৰা মাছখোৱালৈ, সেই এলিভেটেড কৰিডৰৰ মুকলি অনুষ্ঠান, কিছু পূজা পাৰ্বণ তাত চলিছে আৰু মংগল ধ্বনি সকলোৱে দিছে, পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ শুনা গৈছে, মুখ্যমন্ত্ৰীয়ে ইয়াত সেৱা কৰিছে। লগত আছে নগৰ উন্নয়ন মন্ত্ৰী অশোক সিংহাল, আন আন বিষয়াসকল আছে, গুৱাহাটীৰ মেয়ৰ মৃগেন শৰণীয়াও তাত আছে। আৰু এই এলিভেটেড কৰিডৰ মুকলিয়ে সেই অঞ্চলটোত যি যানজঁটৰ সৃষ্টি হয় সেই যানজঁটৰ সমস্যা দূৰ কৰিব বুলি আশা কৰা হৈছে। কাৰণ মহানগৰীত যান বাহনৰ সংখ্যা প্ৰতিদিনে বৃদ্ধি পাইছে আৰু সেই যান বাহনৰ সংখ্যা বৃদ্ধি পোৱালৈ লক্ষ্য ৰাখি বিকল্প পথৰো এতিয়া যথেষ্ট প্ৰয়োজন হৈ পৰিছে। আৰু তাৰ বাবেই এই এলিভেটেড কৰিডৰৰ ব্যৱস্থা কৰা হৈছে ভূতনাথৰ পৰা মাছখোৱালৈ, যিটো পথত খুব যানজঁট হয়, সাধাৰণতে পথছোৱা ঠেক পথ বুলি কোৱা হয় সেই পথছোৱাক। আৰু সেই পথছোৱাত বহু সময়ত বিশেষকৈ অফিচ কাছাৰীলৈ যোৱাৰ সময়ত, অফিচ কাছাৰী ছুটি হোৱাৰ সময়ত সেই নিৰ্দিষ্ট সময়খিনিত বহুত যানজঁট হয়। এই যানজঁট ৰোধ কৰাৰ বাবে এইখিনি পদক্ষেপ গ্ৰহণ কৰা হৈছে। আনফালে গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ এটা অংশ মুকলি অনুষ্ঠান আজি মুখ্যমন্ত্ৰীয়ে সম্পন্ন কৰে আৰু তাৰ পাছত এয়া ভূতনাথৰ পৰা মাছখোৱালৈ এলিভেটেড কৰিডৰ মুকলি অনুষ্ঠান তেওঁ তাত উপস্থিত হৈছে। আমাৰ সাংবাদিক অসীম দত্ত আছে লাইভত। অসীম দত্ত, যিহেতু এয়া পূজা পাৰ্বণ চলি আছে, কিছু ধৰ্মীয় নীতি নিয়ম চলি আছে, এই এলিভেটেড কৰিডৰ আনুষ্ঠানিকভাৱে মুকলিৰ পূৰ্বে বহু সংখ্যক লোক আছে তাত, অসীম? পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ আৰু তাৰ পাছতেই এনেধৰণে এয়া বৰ্তমান ফুলৰ মালা, দুই কাষে ফুলৰ মালা আঁৰি দিয়া হ'ব আৰু মুখ্যমন্ত্ৰীৰ এই উদ্বোধনী অনুষ্ঠানৰ অংশস্বৰূপে তাত বিশেষ কিছু
অনুষ্ঠানৰ আয়োজন কৰা হৈছে, তাত বিহু দল উপস্থিত হৈছে আৰু আন আন কিছু কৃষ্টি সংস্কৃতিৰ আভাস তাত দিয়া হ'ব। এনেধৰণে এই এলিভেটেড কৰিডৰ মুকলি অনুষ্ঠান বৰ্তমান চলি আছে। এই ধৰ্মীয় নীতি নিয়মৰ পাছতেই ৰিবন কাটি তেওঁ শুভ উদ্বোধন কৰিব এই এলিভেটেড কৰিডৰৰ, আৰু হয়তো কাইলৈৰ পৰা তাত যান বাহনবোৰ চলাচল কৰিব পাৰিব সেইটো আশা কৰা হৈছে। আৰু নিৰ্দিষ্টভাৱে যান জঁট সমস্যা দূৰ কৰাৰ বাবে এইখিনি পদক্ষেপ লোৱা হৈছে। এয়া যি 326 কোটি টকীয়া এক বৃহৎ প্রকল্প আৰু গুৱাহাটীৰ এক অন্যতম, যদি ৰিভাৰ ফ্ৰণ্টৰ উন্নয়নৰ কথা যদি কোৱা যায় ব্ৰহ্মপুত্ৰত, সেয়া অন্যতম এক গুৰুত্বপূৰ্ণ দলং বা এই গোটেই প্ৰকল্পটোৱে বিবেচিত হৈছে। আৰু বিশেষকৈ যিচুৱা বাহু, এই গোটেই প্ৰজেক্টৰ বা এই গোটেই দলংখনৰ যিচুৱা বাহু ভূতনাথৰ পৰা মাছখোৱালৈ আগবাঢ়িব, এইখিনি মুকলি অনুষ্ঠান আমি আপোনালোকক দেখুৱাইছোঁ। আৰু এইখনক, এই দলংখনৰ বাবে আচলতে অধীৰ অপেক্ষা। কিছুদিন পূৰ্বে যিধৰণে মালিগাঁও উৰণ সেতুখনে কিছুদিন পূৰ্বে যিধৰণে যানজঁটৰ সমস্যা, বিশেষকৈ মালিগাঁও উৰণ সেতু নিৰ্মাণ হোৱাৰ সময়ছোৱাখিনি যিধৰণৰ যানজঁটৰ সমস্যা সৃষ্টি হৈছিল বা বৰ্ধিত যান বাহনৰ সংখ্যাৰ প্ৰতি যি হাৰত তাত যান বাহনৰ তাত যাতায়াতৰ এটা সমস্যা হৈ পৰিছিলে, যান বাহন তাত এক প্ৰকাৰ যানজঁটৰ সৃষ্টি হৈছিলে, আৰু বহুখিনি তাত সেইখন দলঙে, উৰণ সেতুৱে লাভ কৰিলে। আৰু তাৰপিছত এইখন উৰণ সেতু বা এইচোৱা যি অংশ ভূতনাথৰ বা মাছখোৱা, এই অংশখিনিয়ে আচলতে নতুনকৈ বহুখিনি সুবিধা গুৱাহাটী মহানগৰীৰ মাজেৰে অহা যোৱা কৰা লোকসকলক দিব। আৰু অসীম দত্ত আমাৰ সৈতে আছে, আমাৰ সতীৰ্থ সাংবাদিক। অসীম, আপোনাৰ ওচৰলৈ পুনৰবাৰ আহিছোঁ। আমি দেখিছোঁ মুখ্যমন্ত্ৰীগৰাকীয়ে এয়া আনুষ্ঠানিকভাৱে যিখিনি মাংগলিক পূজা পাৰ্বণ বা মাংগলিক কাৰ্য, সেয়া মুখ্যমন্ত্ৰীগৰাকীয়ে কাৰ্যসূচীত ভাগ লৈছে। আৰু লগতে আছে মন্ত্ৰী অশোক সিনহা। মন্ত্ৰী অশোক সিংঘালৰ সৈতে নিকেট ভৰণীয়া আছে, বেৰম নিগেন ভৰণীয়া, আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত যিসমূহ ৰীতি নীতি আছে বা যিসমূহ পৰম্পৰা আছে শুভোধন কৰাৰ প্ৰাকক্ষণত, সেই প্ৰতিটো আচলতে যি ৰীতি নীতি, সেই ৰীতি নীতি তেওঁ সম্পন্ন কৰা দেখিবলৈ পোৱা গৈছে। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হোৱাৰ লগে লগে মংগল উৰুলিত চলি দেখিবলৈ পোৱা গ'ল, মংগল উৰুলিত চলি সমানে সমানে দেখিবলৈ পোৱা গৈছে। এই সমূহটো যি কাৰ্যসূচী তেওঁলোকে আচলতে অব্যাহত ৰাখিছে। আৰু লগে লগে এই মুহূৰ্তত যদি আমি কওঁ, গীতাশ্ৰী মহানগৰবাসীৰ বাবে নিশ্চিতভাৱে আজিৰ দিনটো এটা ভাল খবৰ, কাৰণ এই যিটো আচলতে এলিভেট কৰিডৰ, এই কৰিডৰটো মুকলি কৰাৰ লগে লগে যি যানজঁটৰ সমস্যা, সেই যানজঁটৰ সমস্যাসমূহ যথেষ্ট পৰিমাণে, যদি আমি কওঁ যথেষ্ট পৰিমাণে লাভ হ'ব। আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সহধৰ্মিনী ৰিণিকী ভূঞা শৰ্মাও যিহেতু বৰ্তমান সময়ত ইয়াত উপস্থিত হোৱা পৰিলক্ষিত হৈছে। মুঠতে এই মুহূৰ্তত এক সুন্দৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে, মহানগৰবাসীৰ প্ৰতিগৰাকী লোকৰ দৃষ্টি নিবদ্ধ হৈ থকা এটা দৃশ্য দেখিবলৈ পোৱা গৈছে। যিহেতু বহু অপেক্ষিত এই যি কৰিডৰ, এই কৰিডৰ ইতিমধ্যে মুকলিৰ যি কাৰ্যসূচী, সেই কাৰ্যসূচী আৰম্ভ হৈছে। মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে এই যিটো কৰিডৰ বুজাই দিয়ক, অৰ্থাৎ এই যিচোৱা এলিভেটেড কৰিডৰ, এয়া ইতিমধ্যে নাৰিকল যি ভঙা পৰপক্ষীয়া দেখা গৈছে, এইচোৱা যি এলিভেটেড কৰিডৰ নৈৰ পাৰে পাৰে লৈ যাব যাত্ৰীক বা যান বাহনসমূহ, সেই দিশেৰে যাব, নৈৰ পাৰেৰে যাব। হয় চাওক, যিহেতু আমি পূৰ্বৰ সময়ছোৱাত দেখিবলৈ পাইছিলোঁ, আপুনি ভুক্তভোগী, ময়ো ভুক্তভোগী, যিহেতু আমি যেতিয়া ফাঁচী বজাৰৰ ফালৰ পৰা যেতিয়া আমি ভূতনাথলৈ যাওঁ বা আমি যদি বিমানবন্দৰলৈ কোনো যাব বিচাৰোঁ, তেতিয়াহ'লে আমাৰ যি যানজঁটৰ সমস্যা, যানজঁটৰ যি ভিৰ, সেই ভিৰত কিন্তু আমি সোমাই পৰিব লগা হৈছিল, যাৰ ফলত অধিক সময় প্ৰয়োজন হৈছিল, খুবেই এক অধিক সময় প্ৰয়োজন হৈছিল। কিন্তু এই যিটো কৰিডৰ, এই কৰিডৰটো মুকলি হোৱাৰ পিছত যিহেতু ভূতনাথৰ পৰা যি লাচিত ঘাট বা মাছখোৱা, সেই মাছখোৱাক সংযোগ কৰা হৈছে, গতিকে এই সমগ্ৰ পথটো, এই কৰিডৰটো মুকলি হোৱাৰ পিছত নিশ্চিতভাৱে প্ৰতিগৰাকী লোকৰ বাবে হাঁহিৰ এটা খবৰ হৈ পৰিছে। আৰু সমান্তৰালভাৱে ক'ব লাগিব গীতাশ্ৰী, এই কৰিডৰটো মুকলি হোৱাৰ লগে লগে আনফালে যি গুৱাহাটী, উত্তৰ গুৱাহাটী সংযোগী যিখন দলঙৰ কাম অব্যাহত আছে, সেই দলঙৰ এটা কেন্দ্ৰকো কিন্তু আচলতে এই কৰিডৰটোৰ সৈতে সংযোগ কৰা হৈছে। গতিকে পৰৱৰ্তী দিনত যেতিয়া উত্তৰ গুৱাহাটীৰ আৰু গুৱাহাটীৰ মাজৰ যিখন দলং যেতিয়া মুকলি হ'ব, তেতিয়া কিন্তু সেই সমগ্ৰ যি আচলতে পৰিৱেশ, সেই সমগ্ৰ পৰিৱেশ কিন্তু এক খুব সুন্দৰ ইতিমধ্যে মুকলি কৰা হৈছে। সেই এলিভেটেড কৰিডৰ ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে ফিটা কাটি মুকলি কৰিছে আৰু মুখ্যমন্ত্ৰীয়ে খোজকাঢ়ি আগবাঢ়িছে। লগত আছে মন্ত্ৰী অশোক সিংহাল।
আর গুয়াহাটি মুখ্যমন্ত্রীর বিকাশ যাত্রা গুয়াহাটি এক গুরুত্বপূর্ণ প্রকল্পর আরম্ভণি এলিভেটেড করিডর মুক্তি আজি মুখ্যমন্ত্রীগিয়ে করেছে। ইয়ার পিছন সম্ভবত সংবাদ মাধ্যমের আগত কিছু ভাষ্য আগবাব আমার সতীর্থ অসীম তাত আছে। অসীম, গুরুত্বপূর্ণ আপনি জানাই আছে এসোয়া পথে বা এসোয়া বাতে যান জটর সমস্যা কমাব। হয় নিশ্চয়কৈ গীতাশ্রী, ইতিমধ্যে যেহেতু মুকলি করা হয়েছে এই করিডরটো, আর মই কেইটামান মুহূর্তর পূর্বে ইয়ার পিডব্লিউ ডির বিভাগের শীর্ষ বিষয়ার সঙ্গে মই যেটা কথা পাতিছো, এই করিডরটো কেতিয়ারপরা আসলে সাধারণ রাইজর মুকলি করা হব, তেতিয়া এই শীর্ষ যিসকল বিষয়া আছে বিষয়াসকলে একমুখে কৈছে যে আজিরেপরা মুকলি হওয়ার লগেলগে আসলে সাধারণ রাইজর মুকলি করা হয়েছে। কিন্তু যদিহে কোনো ধরনের আসলে প্রয়োজন হয় বা কোনো ধরনের যদি আসলে ঘটনা সংঘটিত হয় বা কোনো ধরনের যদি হঠাৎ যদি এক পরিবেশ সৃষ্টি হয় বন্ধ করবলগা বা কোনো কারণত যদি এই করিডরটো যদি বন্ধ করবলগা হয় তেতিয়াহলে আগতীয়াকৈ জানি দিব বা তেওঁলোকে সংবাদ মাধ্যমক জনাব তেনেদরে কৈছে। কিন্তু এই মুহূর্তত এই করিডরটো উদ্বোধন করার লগেলগে মুখ্যমন্ত্রীগী এই করিডরটো উদ্বোধন করার লগেলগে সর্বসাধারণ লোকে কিন্তু ইয়াত তেওঁলোকে যাতায়াত করব পারিব। অর্থাৎ এটা অসীম আগর যেটো মূল পথ আছে সেই মূল পথটো ওয়ান ওয়ে হয়ে যাব নাকি? অসীম, হয় যদি আমি চাও ফাঁসি বাজারের পর যদি আমি ভূননাথল যদি আমি যাব বিচার, ফাঁসি বাজার যেহেতু যেটু এলাকা সেই এলাকাটো খুবই ব্যস্ততাপূর্ণ, গতি সেই পথটোরে যদি আমি যাব বিচার, আমি এই করিডরেদি নাহি আমি তলেদি যদি যাও আমি তেতিয়াও ভূননাথল ওলাব পাৰিম। কিন্তু ভূতনাথর সেই যে পথ ফাঁসি বাজারের পর পূর্বর যে পথ আছিল সেই পথটো মই পিডব্লিউডি বিভাগের লোকসকলের সহ যেটা কথা পাতিছিল তেওঁলোকেও এই কথাটো বর্তমান সময়লৈকে থিৰাংকৈ কোৱা নাই। কিন্তু এই পথটো আমি যে দেখিছো বা আমার যে দৃষ্টিগোচর হয়েছে সেই অনুসরি হয়তো ওয়ান ওয়ে হওয়ার সম্ভাবনা আছে। কিন্তু এই ক্ষেত্রটো আসলে পিডব্লিউ ডি বিভাগের শীর্ষ বিষয়াসকলে কিন্তু কোনো ধরনের মন্তব্য করা নাই, তেওঁলোকে পরবর্তী সময় জানাম বলে কৈছে। আর সমান্তরালভাবে যিগৰাকী মেয়র আছে মৃগেন হরণিয়া, তেওঁ এই সমগ্র বিষয়ের ক্ষেত্রে অজ্ঞাত বলে তেওঁ কিন্তু মন্তব্য করা পরিলক্ষিত হয়েছে। নিশ্চয় কেম, আপনাকে ধন্যবাদ জ্ঞাপন করেছো। আর ইয়া এলিভেটেড করিডর ভূতনাথৰ পৰা মাছখোৱালৈ ইতিমধ্যে মুখ্যমন্ত্রী শুভ উদ্বোধন করলে। সময়খিনিতে এটা বাণিজ্যিক বিৰতিৰ।